নমস্কাৰ মই উৎপল 15 লাখকৈ জমা নহল ভাৰতীয় একাউণ্টত বিদেশৰ কলাধনো ঘূৰাই আনিব নোৱাৰিলে নৰেন্দ্ৰ মোদীয়ে 13,000 কোটি লুটিনিয়া মেহুল চকচিলৈ আহিল সুখবৰ এতিয়া লাজ পাব কোনে 2014 চনৰ নিৰ্বাচনৰ সময়লৈ মনত পেলাওক কলাধনৰ প্ৰসংগৰে মুখৰিত হৈ পৰিছিল ভাৰতৰ আকাশ বতা চুইছ বেংকত জমা হৈ আছে ভাৰতৰ 400 কোটি টকা বিদেশত ভাৰতৰ ৰাজনীতিকে জমা থৈছে হাজাৰ হাজাৰ কোটি টকা সুযোগ বুজি নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰি দিছিল সকলো কলাধন ভাৰতলৈ ঘূৰাই অনা হ'ব প্ৰতি ভাৰতীয়ৰ একাউণ্টত জমা দিয়া হ'ব 15 লাখকৈ টকা এক মধুৰ স্বপ্নৰ সময় আছিল সেয়া স্বপ্নৰ সদাগৰ নৰেন্দ্ৰ মোদী জনতাৰ প্ৰত্যাশাৰ বুকুচাত উঠি প্ৰধানমন্ত্ৰী হ'ল তাৰ পাছত কালৰ সুতত হেৰাই থাকিল কলাধনৰ প্ৰসংগ ঘূৰি নাহিল কলাধন একাউণ্টত জমাও নহ'ল 15 লাখকৈ টকা তাৰ পাছত আৰম্ভ হ'ল আন এক প্ৰবঞ্চনাৰ কাহিনী বেংকৰ পৰা ঋণ লৈ এজন এজনকৈ ভাৰতীয়ে পলায়ন কৰিবলৈ ধৰিলে তেওঁলোক গ'ল যি গ'লেই উভতি অহাৰ নামেই নাই বিদেশত সুব্যনস্ত জীৱন কটাবলৈ আৰম্ভ কৰিলে ভাৰতৰ বেংকৰ ধন লুটি পলায়ন কৰা প্ৰবঞ্চকসকলে বিজয় মালিয়া নীৰৱ মোদী মেহুল চকচি এখন দীঘলীয়া তালিকা কাকো এতিয়ালৈ ভাৰতলৈ ঘূৰাই আনিবলৈ সক্ষম হোৱা নাই কলাধন ঘূৰাই অনাৰ প্ৰতিশ্ৰুতি দিয়া মোদী চৰকাৰে তাৰ মাজতে এজন প্ৰবঞ্চকলৈ আহিছে ভাল খবৰ ভাৰতৰ বেংকৰ পৰা 13,000 কোটি টকা লুটি বিদেশলৈ পলায়ন কৰা মেহুল চকচিৰ বিৰুদ্ধে ইণ্টাৰপোলে জাৰি কৰা ৰেড কৰ্ণাৰ নটিচ প্ৰত্যাহাৰ কৰিছে ইণ্টাৰপোলে তাৰ বাবে এতিয়া সকলো ৰাষ্ট্ৰলৈ বিনা বাধাই ভ্ৰমণ কৰিব পাৰিব মেহুল চকচিয়ে 2017 চনত মেহুল চকচিৰ প্ৰবঞ্চনাৰ ঘটনা প্ৰথমবাৰৰ বাবে পোহৰলৈ আহিছিল 13,300 কোটি টকা আত্মসাতৰ গোচৰত অভিযুক্ত হৈছিল মেহুল চকচি এই বিষয়ে পঞ্জাৱ নেশ্যনেল বেংকে ভাৰতীয় ৰিজাৰ্ভ বেংকক অৱগত কৰে পঞ্জাৱ নেশ্যনেল বেংকৰ 13,000 কোটি টকা আত্মসাতৰ গোচৰত অভিযুক্ত হৈছিল চকচিৰ ভতিজা নীৰৱ মোদীও 2018 চনৰ জানুৱাৰীত তেওঁলোকৰ বিৰুদ্ধে ED আৰু CBI গোচৰো ৰুজু কৰে কিন্তু তাৰ পূৰ্বে মেহুল চকচিয়ে পলায়ন কৰে বিদেশলৈ আৰু এণ্টিগুৱাৰ নাগৰিকত্বলৈ কিন্তু CBIৰ অনুৰোধত মেহুল চকচিৰ বিৰুদ্ধে ইণ্টাৰপলে জাৰি কৰে ৰেড কৰ্ণাৰ নটিচ তাৰ বাবে আন ৰাষ্ট্ৰ ভ্ৰমণ কৰাটো অসম্ভৱ হৈ উঠে ৰেড কৰ্ণাৰ নটিচ মানে যিকোনো দেশত প্ৰৱেশৰ লগে লগেই সেই দেশৰ আৰক্ষীয়ে মেহুল চকচিক গ্ৰেপ্তাৰ কৰিব এই নটিচৰ বিৰুদ্ধে ইণ্টাৰপলৰ ওচৰত আবেদন জনাইছিল মেহুল চকচিয়ে কিন্তু 2020ত ইণ্টাৰপলে সেই আবেদন অগ্ৰাহ্য কৰে তাৰ পাছত 2021ত ডমিনিচিয়াত প্ৰৱেশৰ সময়ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে যদিও পৰৱৰ্তী সময়ত গোচৰ প্ৰত্যাহাৰ কৰে কিন্তু তেতিয়াও মেহুল চকচিৰ মুক্ত বিচৰণ সম্ভৱ হৈ উঠা নাছিল একমাত্ৰ ৰেড কৰ্ণাৰ নটিচৰ বাবে তাৰ পাছত আকৌ মেহুল চকচি দ্বাৰস্থ হয় ইণ্টাৰপলৰ এবাৰ মেহুল চকচিৰ আবেদন ভাৰতৰ ন্যায় ব্যৱস্থা একপক্ষীয় ৰেড কৰ্ণাৰ নটিচ জাৰি কৰি তেওঁক অপহৰণৰ কৌশল লৈছে ভাৰতে এই আবেদনৰ ভিত্তিতেই মেহুল চকচিৰ বিৰুদ্ধে জাৰি কৰা ৰেড কৰ্ণাৰ নটিচ প্ৰত্যাহাৰ কৰা হয় এতিয়াৰে পৰা ভাৰতৰ 13,500 কোটি আত্মসাত কৰা মেহুল চকচিয়ে নিশ্চিন্ত মনে ভ্ৰমণ কৰিব পাৰিব বিশ্বৰ সকলো দেশ হয়তো ভাৰতৰ বাহিৰে আন সকলো দেশৰ পৰা আহিব চকচিৰ প্ৰমোদ ভ্ৰমণৰ ছবি চকচিৰ বিৰুদ্ধে জাৰি হোৱা ৰেড কৰ্ণা নটিচ প্ৰত্যাহাৰৰ পাছতেই প্ৰশ্ন উঠিছে যে CBIয়ে চকচিৰ প্ৰবঞ্চনাৰ গোচৰ ভালদৰে উপস্থাপন কৰিব নোৱাৰাৰ বাবেই ৰেড কৰ্ণা নটিচ প্ৰত্যাহাৰ কৰা হ'ল সন্দেহো সৃষ্টি হৈছে যে CBIয়ে ইচ্ছাকৃতভাৱে চকচিৰ গোচৰ দুৰ্বল ৰূপত উপস্থাপন কৰিছে স্বাভাৱিকতে এই সন্দেহৰে সৃষ্টি হ'ব কিয়নো বিগত 5 বছৰ ধৰি মেহুল চকচিয়ে পলায়ন কৰি আছে অথচ বিশ্বগুৰু ভাৰতৰ তদন্তকাৰী সংস্থাই তেওঁক ঢুকি পাবলৈ সক্ষম হোৱা নাই বিৰোধী দলৰ নেতাৰ পদূলিয়ে পদূলিয়ে ঘূৰি ফুৰা ED CBIয়ে মেহুল চকচিক বিচাৰি নাপালে এতিয়া আৰু বিচাৰি পোৱাৰ প্ৰয়োজনো নাই মেহুল চকচিয়ে বিনা দ্বিধাই ঘূৰি ফুৰিব বিশ্বৰ প্ৰান্তই প্ৰান্তই ED আৰু CBIয়ে তেওঁক ঢুকি পোৱাৰ অৱকাশ নাই বিদেশত লুকাই ৰখা কলাধন ঘূৰাই অনাটো দূৰৈৰ কথা ভাৰতৰ পৰা ধন লৈ পলায়ন কৰা প্ৰবঞ্চককো ধৰিব নোৱাৰিলে সৰ্বশক্তিমান মোদী চৰকাৰে এই ব্যৰ্থতাৰ পাছত স্বাভাৱিকতেই প্ৰশ্ন উঠিব এতিয়া লাজ পাব কোনে আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট টেক